বহুতে সুধি আছিলে যে আছাম ফৰেষ্টত নিগেটিভ মাৰ্কিং আছে নেকি হয় আপোনালোকৰ নিগেটিভ মাৰ্কিং আছে আপোনালোকে যদি ভালকৈ এডভাৰটাইজমেণ্টখন পঢ়িছে তাত ধুনীয়াকৈ লিখা আছে যে হাফ মাৰ্কছকে নিগেটিভ মাৰ্কে আছে অনলি ফৰ ফৰেষ্ট গ্ৰেড ওৱান চ' মন কৰিব ইয়াত ধুনীয়াকৈ লিখি দিছে চাওক দেয়াৰ উইল বি নিগেটিভ মাৰ্কিং হাফ মাৰ্কছ ফৰ ইটছ ৰং এনচাৰ মানে আপোনালোকৰ যদি এটা কুৱেশ্যন ভুল হয় তেতিয়াহ'লে হাফ মাৰ্কছকৈ কাটিব কিন্তু অকল ফৰেষ্ট গ্ৰেড ওৱানৰ কাৰণেহে নিগেটিভ মাৰ্কিং আছে তেওঁলোকৰ ট'টেল এশটা কুৱেশ্যন থাকিব আৰু প্ৰত্যেকটো কুৱেশ্যনত এক মাৰ্ককৈ থাকিব আৰু হাফ মাৰ্ককৈ নিগেটিভ মাৰ্কছ থাকিব কিন্তু যিসকল আপোনাৰ ফৰেষ্ট গাৰ্ড কনষ্টেবল ড্ৰাইভাৰ কনষ্টেবল আৰু ড্ৰাইভাৰ তেওঁলোকে কোনো ধৰণৰ চিন্তা কৰিবলগীয়া নাই তেওঁলোকৰ নিগেটিভ মাৰ্কিং নাই কাৰণ ধুনীয়াকৈ এডভাৰটাইজমেণ্টত লিখি দিছে যে দেয়াৰ উইল বি ন' নিগেটিভ মাৰ্কিং চ' চিন্তা কৰিব আপোনালোকে নালাগে আৰু আপোনালোকৰো এশটা কুৱেশ্যনে থাকিব কিন্তু আপোনালোকৰ মাৰ্কছসমূহ হাফ মাৰ্কছকৈ থাকিব ট'টেল আপোনালোকৰ পঞ্চাছ মাৰ্কৰ একজাম হ'ব আশা কৰোঁ আপোনালোকে এতিয়া বুজি পালে কাৰণ বহুতে কমেণ্টত সুধি আছিলে যে নিগেটিভ মাৰ্কিং আছে নেকি চ' যিসকলে এতিয়াও কনফিউজ হৈ আছে যে নিগেটিভ মাৰ্কিং আছে বুলি চ' তেওঁলোকৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে কোনো ধৰণৰ চিন্তা কৰিবলগীয়া একো নাথাকে আৰু আপোনালোকে যদি টেলিগ্ৰামত জইন হোৱা নাই তেতিয়াহ'লে মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম তাত গৈ আপোনালোকে টেলিগ্ৰামত জইন হ'ব পাৰিব লগতে যদি কিবা ডাউটছ আছে তেতিয়া তাত গৈ সুধিব পাৰিব